জীবনত মানে বহুত প্রোগ্রাম করেছো, বহুত হাজার কোনো সংখ্যা না, তার ট্রাক্টরও গেছো, হেলিকপ্টারও গেছো, আমার ইয়ার মাজুলী আমার মহেন্দ্র আছে, মোৰ লগত সিনেমাৰ কাম কৰিছে, সি মোক পচন্দালিও লৈ গৈছে, শত্ৰু মহাসভা আছিলে আমাৰ টিয়ক চাগে ন টিয়ক, তাতো সেই বোকা আছিলে, কিন্তু জে চি বিত প্ৰথম আহিছো, চ' থেংক ইউ চ' মাছ, মই জে চি বিত উঠিব নাছিলোঁ আজিলৈকে, বহুত ধৰণৰ গাড়ীত উঠিছোঁ, ফ্লাইটতো উঠিছোঁ, হেলিকপ্টাৰত উঠিছোঁ, কিন্তু জে চি বিত মই উঠিবলৈ বিৰাট মন আছিলে, সেইটো আপোনালোকে মোক পূৰণ কৰি দিলে আজি, তাৰ কাৰণে ধন্যবাদ, থেংক ইউ মাজুলী, থেংক ইউ। তাৰ মাজতে যোৰহাটতো আছো, আকৌ কলেজৰ জীৱনটো যোৰহাট, তেতিয়াও মাজুলী আহিছোঁ, এতিয়াও আহি আছো, চ' সকলোৰে সৰুকালটো মনত পৰিব গানটো, কাৰণ সৰুকালটো কোনো নাপাহৰো, সদায় মনত লগত লৈ ফুৰে, সদায় জীৱনৰ শেষ মুহূৰ্তলৈকে নালাগে, থেংক ইউ। জুবলি কিয় টানিলে তাইনে ভল্টেজ বেছিটো, মোৰ ভল্টেজ তাই জে চি বি ডাউন হৈ যাব পাৰে ইঞ্জিন, কোনো তাইক আনিবলৈ বেলেগ লাগিব, ডাম্পাৰ চাম্পাৰ লাগিব, কিবা তাতকে ডাঙৰ কিবা ইমান যোৱা নিদিবা, আজি 40 বছৰ দেখি আছো নহয়, জয়া এখন কৰোঁতে গ'ল আমাৰ, একো কাম নহ'লে, সে জয় চয় বাদ দিয়া, এনেই ভাল পালে হ'ল, আই লাভ ইউ, বাদ চাদ ধন্যবাদ দেই, আৰু আজি সঁচাকৈ পুৰণি গীতটি গোৱাৰ কাৰণে ভাল লগা নাই নে বেছি লাগিছে ন, থেংক ইউ, স্পেচিয়েলি মই কৈ দিছোঁ তোক, চাইনিজ কয় চাইনাৰ তাৰপৰা তাৰপৰা, চ' আই ডণ্ট নো হাউ ইউ স্পিক ইউৰ লেংগুৱেজেছ, অন্তৰৰ মৰমবিলাক কেনেকৈ বুজাব পাৰিবি যাওঁতে, অন্তৰৰ মৰম বুজাব কাৰণে একদম সৰহকৈ নমাই দিব, একদম য'ত দৈ গাখীৰ বনাই তাত মানে যে তাতে নমাই দিব, অন্তৰৰ কথা বুজাবলৈ লেংগুৱেজ নালাগে, চকুৰ ইচাৰাই যথেষ্ট, দেটছ গুড, দেটছ স্মাৰ্ট, স্মাৰ্ট হ'লে